আৰম্ভ হল CAAৰ অধীনত নাগৰিকত্ব প্ৰদান কাৰ্য। 15 মে'ৰ দিনটোক ঐতিহাসিক আখ্যা অমিত শ্বাহৰ। CAAৰ বিৰোধিতা কৰা মমতা কেজৰিৱালক সকিয়নি। প্ৰধানমন্ত্ৰী মোদী আৰু অমিত শ্বাহ সৰব বিৰোধীৰ বিৰুদ্ধে। উত্তৰ প্ৰদেশৰ নিৰ্বাচনী সভাত মোদীয়ে আক্ৰমণ কৰিলে কংগ্ৰেছ সমাজবাদী দলক। কংগ্ৰেছ আৰু সমাজবাদী দলে নাগৰিকত্ব সংশোধনী আইনক লৈ কৰিছে মিছা প্ৰচাৰ। ইণ্ডিয়া ব্লকৰ চৰকাৰ হলে CAA বাতিল হ'ব বুলি বিৰোধীয়ে দিছে প্ৰতিশ্ৰুতি। কিন্তু মোদীৰ ঘোষণা CAA কোনেও বাতিল কৰিব নোৱাৰে। ক্যা ইছ দেশ মে আব কোই মাই কা লাল পাদা হুৱা হে জো CAA কো খতম কৰ সকে। উত্তৰ প্ৰদেশৰ আজমগড়ত মোদীৰ এই ঘোষণাৰ সমান্তৰালকৈ বিহাৰত অমিত শ্বাহৰ আক্ৰমণৰ লক্ষ্য হল বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। মমতা বেনাৰ্জীয়ে ঘোষণা কৰিছিল পশ্চিমবংগত CAA বলবৎ হ'ব নিদিয়ে মমতাই। কিন্তু অমিত শ্বাহৰ দাবী CAA হৈছে কেন্দ্ৰৰ বিষয়, মমতা বেনাৰ্জীয়ে একো কৰিব নোৱাৰে। ইপিনে এক সাক্ষাৎকাৰত অমিত শ্বাহে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালকো আক্ৰমণৰ লক্ষ্য কৰি লয়। হিন্দু শৰণাৰ্থীক নাগৰিকত্ব দিয়াৰ বিৰোধিতা কৰি আহিছে কেজৰিৱালে। কিন্তু অমিত শ্বাহৰ প্ৰশ্ন, বাংলাদেশী অনুপ্ৰৱেশকাৰী আৰু ৰোহিংগাৰ বিৰুদ্ধে কিয় মাত নামাতে কেজৰিৱালে? 2014 তক জো আগে ইনকো নাগৰিকতা দেনি হে আৰু ইতনি হি চিন্তা হে তো ৱো কিয় বাংলাদেশী ঘুসপেটিয়ো কি বাত নাহি কৰতে? ৰোহিংগিয়াছ কা বিৰোধ কিয় নাহি কৰতে হে? ক্যোঁকি ৱো ৱোট বেংক কি পলিটিক্স কৰে। অমিত শ্বাহে কয় যে দেশ বিভাজন কৰিছিল কংগ্ৰেছে। বিভাজনৰ সময়ত সকলোৱে কৈছিল উভতি অহা সকলো লোকক নাগৰিকত্ব দিয়া হ'ব। কিন্তু কংগ্ৰেছে সেই প্ৰতিশ্ৰুতি পাহৰি গ'ল আৰু বিদেশত সংখ্যালঘু শৰণাৰ্থীসকল ভুক্তভোগী হৈ থাকিল। ইপিনে প্ৰধানমন্ত্ৰী মোদীয়ে আজমগড়ত কয় যে কা হৈছে মোদীৰ গেৰাণ্টি। মোদীৰ গেৰাণ্টি কোনে নচ্ছাদ কৰিব নোৱাৰে? CAA কে নাম পৰ কংগ্ৰেছে দেশখনত সাম্প্ৰদায়িক বিষ বিয়পাই থাকিল। বিৰোধীয়ে এতিয়া সৰ্বশক্তি প্ৰয়োগ কৰিলেও CAA বাতিল কৰিব নোৱাৰে বুলি স্পষ্ট কৰি দিলে প্ৰধানমন্ত্ৰী মোদীয়ে। সপা কংগ্ৰেছ জেছে দলোনে UP সহিত পুৰে দেশ কো দংগোঁ কি আগ মে ঝোঁকনে কা ভৰপূৰ প্ৰয়াস কিয়া। উল্লেখযোগ্য যে বুধবাৰে 14 গৰাকীকৈ লোকক CAAৰ অধীনত প্ৰদান কৰা হল ভাৰতীয় নাগৰিকত্ব। লোকসভা নিৰ্বাচন চলি থকাৰ মাজতে CAAক লৈ সেয়ে গৰম হৈ পৰিছে দেশৰ ৰাজনীতি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।